নমস্কাৰ বন্ধুসকল, মোৰ নাম উৎপল ডেকা। আজি মই আপোনালোকক 11টা বৈজ্ঞানিক নাম আৰু সংকেত শিকাম, য'ৰ পৰা নেকি গ্ৰেড ফ'ৰ আহি থকা 27 অক্টোবৰ গ্ৰেড ফ'ৰ এক্সামত এটা কুৱেশ্যন আপোনালোকে কমন পাব। তো মন দিব, NaCl মানে নিমখ হয়। আমি যিটো নিমখ খাওঁ, সাধাৰণ নিমখ মানুহে যিটো খায় সেইটো হয়। H2O মানে পানী হয়। এজি মানে চিলভাৰ বা ৰূপ হয়। এইটো আহিছিলে কোনদিনা আহিছিলে, 15 ছেপ্টেম্বৰত যিটো 12th লেভেলৰ এক্সাম আছিলে তাত আহিছিলে। তো নেক্সট আমাৰ AU মানে সোণ হয়, আৰু C6H12O6 মানে গ্লুক'জ হয়, আৰু CH4 মানে গোবৰ গেছ হয়। গ্ৰেড ফ'ৰত ইয়াৰ পৰা এটা থাকিবই। CU মানে তাম বা কপাৰ হয়। তো যিহেতু 12th লেভেলত ৰূপৰ আহিছিলে এজি, তো আমাৰ গ্ৰেড ফ'ৰত সোণৰ আহিব পাৰে, AU কলো বা তামৰ আহিব পাৰে CU, মনত ৰাখিব। নেক্সট ইফালে আছে, একেবাৰে এইকেইটা সকলোৱে জানে, O2 মানে অক্সিজেন হয়, H2 মানে হাইড্ৰজেন হয়, HG মানে পাৰা বা মাৰ্কাৰী হয়, এইটো ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব। Na মানে চডিয়াম হয়, Al মানে এলুমিনিয়াম হয়। এইকেইটা আপোনালোকে মুখস্থ কৰক, ইয়াৰ পৰা গ্ৰেড ফ'ৰ এক্সামত এটা থাকিব, বা আহি থকা পুলিচ এক্সামতো ইয়াৰ পৰা এটা থাকিব। বন্ধুসকল, আহি থকা ADRE-27 অক্টোবৰৰ গ্ৰেড 4 এক্সামৰ বাবে বিজ্ঞানৰ আৰু ৰিজনিঙৰ এটা PDF-তে আমাৰ পৰা আপোনালোকে ডাইৰেক্ট কমন পাই যাব। 12th লেভেলৰ এক্সামত ডাইৰেক্ট কমন আহিছিলে ইয়াৰ পৰা। আৰু ছ'চিয়েল ষ্টাডিৰ 30 মাৰ্ক আপোনালোকে ইণ্ডিয়ান জিকে, ইণ্ডিয়ান পলিটি এই দুয়োখন পঢ়িলে ডাইৰেক্ট কভাৰ হৈ যাব। কাৰেণ্ট এফেয়াৰ্ছ আছে কমন পৰা, আনহাতে আছাম জিকে আছে, য'ৰ পৰা নেকি 12th লেভেলৰ এক্সামতো কমন আহিছিলে, 2022তো কমন আহিছিলে। মেথছ আছে আমাৰ তাত কমন, মেথছ আৰু চিলেবাছ কভাৰ কৰি থোৱা আছে। মেথছৰ পৰাতো 12th লেভেলৰ এক্সামত 13টা কমন আহিছিলে, আৰু কুৱেশ্যন পেটাৰ্ণ ছেম হোৱাৰ বাবে আমাৰ এই মেথছৰ PDF-টো পঢ়াসকলে সকলোখিনি মেথছ কৰিব পাৰিছিলে, 2022তো কমন আহিছিলে। তো আপোনালোকে মেথছৰ PDF-টোত বিশেষত্বটো পাব যে সমাধান দিয়া আছে, ভাঙি পিটি বুজাই দিয়া আছে, অসমীয়া ইংৰাজী দুয়োটা মাধ্যমতে আছে, আপোনালোকৰ বুজাত সহায় হ'ব। কমন ইংলিছ গ্ৰামাৰৰ PDF-ও আমাৰ তাত উপলব্ধ আছে, আৰু দেখিছে এইটো অল জিকেৰ পাৰ্টটোতো বহুত বেছি ইম্পৰ্টেণ্ট হয়। তো এই হোৱাটছআপ নাম্বাৰটোত 8473859389 এই হোৱাটছআপ নাম্বাৰটোত যোগাযোগ কৰি আপোনালোকে আটাইখিনি নোট ক্ৰয় কৰি ল'ব পাৰিব। আৰু নোটখিনি অল ছাবজেক্ট 870 rupees-ত আহে, কিন্তু যেতিয়া আপোনালোকে এই হোৱাটছআপ নাম্বাৰটোত মেছেজ কৰিব, 000 কোড এইটো লিখি দিব, দিলে আপোনালোকে কেৱল 501 rupees-তে অল ছাবজেক্ট ল'ব পাৰিব। মন দিব, এই নোটখিনিৰ পৰা এক্সামত আপোনালোকে শেষ কৰি পঢ়িলে 27 অক্টোবৰৰ এক্সাম বা আহি থকা পুলিচৰ এক্সাম বা DME এক্সামৰ বাবে বেলেগ আৰু একো নপঢ়িলেও হ'ব, ধুনীয়াকৈ কোৱালিফাই হৈ যাব পাৰিব। ধন্যবাদ।